আজি ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ পঞ্চদশ অধ্যায় সম্ভাৱিতাৰ অনুশীলনী 15.1 কুৱেশ্যন নম্বৰ 5 আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। কুৱেশ্যন নম্বৰ 5 আছে তোমাৰ, কোনো সংস্থাই যাদৃশ্যিকভাৱে 2400টা পৰিয়ালৰ বাছনি কৰিছিল আৰু এটা পৰিয়ালত থকা গাড়ীৰ সংখ্যাৰ সৈতে পৰিয়ালটোৰ আয়ৰ কিবা সম্পৰ্ক আছে নেকি নিৰ্ণয় কৰাৰ বাবে জৰীপ চলাইছিল। প্ৰাপ্ত তথ্যসমূহ নিম্নোক্ত তালিকাত উল্লেখ কৰা হ'ল। চ' ইয়াত তোমাৰ 24টা পৰিয়ালৰ এটা বাছনি কৰিছিল, তাত তোমাৰ এইখিনি পাইছিলে। সেই তোমাৰ যিটো ছাৰ্ভে কৰিছিলে মাহিলী আয় টকাত, ইয়াত আয়বিলাক দিয়া আছে 7000তকৈ কম কিমান ফেমিলি আছে, তাৰপিছত 7000-10000 যিটো ইনকাম কৰে সেইটো ফেমিলি, তাৰপিছত 10000-13000 যিটো ইনকাম কৰে সেইটো ফেমিলি, 13-16 ইনকাম কৰা ফেমিলি, নেক্সট তোমাৰ 16000তকৈ অধিক, 16000 বা তাতকৈ অধিক ইনকাম কৰা ফেমিলিটো ইয়াত চাইছে। তাৰপিছত পৰিয়ালে প্ৰতি থকা গাড়ীৰ সংখ্যা তোমাৰ 0, 1, 2 দুয়ৰ অধিক। চ' 7000 টকাতকৈ কম ফেমিলিত তোমাৰ 10টা পৰিয়ালৰ তোমাৰ এখনো গাড়ী নাই, 160টা পৰিয়ালৰ এখন গাড়ী আছে, তাৰপিছত তোমাৰ 25টা পৰিয়ালৰ দুখন গাড়ী আছে, তাৰপিছত দুখনৰ অধিক 0, এটা পৰিয়ালৰো নাই। নেক্সট তোমাৰ 7000-10000 ইনকাম কৰা পৰিয়ালত তোমাৰ গাড়ী যিটো নাই সেইটো হৈছে 0, অৰ্থাৎ তোমাৰ এটা পৰিয়ালৰো গাড়ী নোহোৱাকৈ নাই, সকলোৰে গাড়ী আছে। তাৰপিছত 305টা পৰিয়ালৰ এখনকৈ গাড়ী আছে, 27টা পৰিয়ালৰ দুখনকৈ, তাৰপিছত দুয়ৰ অধিক গাড়ী 2টা পৰিয়ালৰ আছে। তাৰপিছত তোমাৰ 10000-13000ৰ ভিতৰত এটা পৰিয়ালৰ এখনো গাড়ী নাই, তাৰপিছত তোমাৰ 535টা পৰিয়ালৰ এখনকৈ গাড়ী আছে, 29টা পৰিয়ালৰ দুখনকৈ গাড়ী, তাৰপিছত এটা পৰিয়ালৰ দুখনতকৈ ওপৰত গাড়ী আছে। নেক্সট তোমাৰ 13000-16000, এইটো ভিতৰত তোমাৰ 2টা পৰিয়াল আছে যাৰ গাড়ী নাই, তাৰপিছত তোমাৰ 469টা পৰিয়ালৰ এখনকৈ গাড়ী আছে, 59টা পৰিয়ালৰ দুখনকৈ, তাৰপিছত দুখনৰ ওপৰত গাড়ী তোমাৰ 25টা পৰিয়ালৰ আছে, 16000 বা তাতকৈ অধিক, সেইটো তোমাৰ এটা পৰিয়ালৰ এখনো গাড়ী নাই, 579টা পৰিয়ালৰ তোমাৰ এখনকৈ গাড়ী আছে, 82টা পৰিয়ালৰ দুখনকৈ গাড়ী, তাৰপিছত তোমাৰ 88টা পৰিয়ালৰ দুখনৰ অধিক গাড়ী আছে। এতিয়া চাবা, ইয়াত দিছে ধৰা হ'ল পৰিয়াল এটা বাছনি কৰা হৈছে, সম্ভাৱিতা নিৰ্ণয় কৰা যে বাছনিকৃত পৰিয়ালটোৰ 1 দিছে তোমাৰ মাহিলী 10000-13000 টকাৰ ভিতৰত উপাৰ্জন আৰু দুখনহে গাড়ী আছে, তাৰপিছত 2 দিছে মাহিলী উপাৰ্জন 16000 টকা বা তাতোধিক আৰু এখনহে গাড়ী আছে, তাৰপিছত দিছে তোমাৰ মাহিলী উপাৰ্জন 7000তকৈ কম আৰু কোনো গাড়ী নাই, 4 দিছে তোমাৰ মাহিলী উপাৰ্জন 13000-16000 টকাৰ ভিতৰত আৰু দুখনতকৈ অধিক গাড়ী আছে, 5 আছে তোমাৰ এখনতকৈ অধিক গাড়ী নাই। চ' এইখিনি তোমাৰ প্ৰবেবিলিটি ফাইণ্ড কৰিব দিছে, একেবাৰে চিম্পল, তোমাৰ চাৰ্টখন ভালদৰে চালে তোমালোকে এইখিনি কৰিব পাৰিবা। চ' এতিয়া আমি 1 চাওঁ, আৰু মন কৰিবা ইয়াত টোটেল ফেমিলি আছিলে 2400, 2400টা। চ' 2400টো তোমাৰ তলত হ'ব, যিটো আমাৰ আমি এটা ভগ্নাংশ পাম, ভগ্নাংশৰ তলত সদায় তোমাৰ 2400টো থাকিব, 2400টো থাকিব, কাৰণ মুঠ পৰিয়ালৰ সংখ্যা 2400, বুজি পাইছা, তাৰে ওপৰত তোমাৰ চেঞ্জ হৈ থাকিব, সেইটো এইটো কণ্ডিশ্যন বেলেগ বেলেগ আছে, 10000-13000 টকাৰ ভিতৰত উপাৰ্জন আৰু দুখন হৈ গাড়ী আছে, সেইটো ক্ষেত্ৰত অলপ বেলেগ হ'ব। চ' সেইখিনি তেনেকুৱাকৈ এতিয়া চলিউশ্যনটো চাবা, ইয়াত সেয়াৰ মুঠ পৰিয়ালৰ সংখ্যা ছাৰ্ভে কৰা পৰিয়াল সেইটো হ'ব মুঠ পৰিয়াল, চ' মুঠ পৰিয়ালৰ সংখ্যা সেইটো দিছে আমাক 2400টা, বুজি পাইছা। এতিয়া চাব ইয়াত 1 আছে মাহিলী 10000-13000 টকাৰ ভিতৰত উপাৰ্জন আৰু দুখন গাড়ী থকা পৰিয়ালৰ সংখ্যা আছে 29টা। চ' আমাক ইয়াৰ সম্ভাৱিতা উলিয়াব দিছে যে মাহিলী 10000-13000 টকাৰ ভিতৰত উপাৰ্জন কৰা আৰু দুখন গাড়ী থকা পৰিয়ালৰ সংখ্যা, পৰিয়ালৰ সম্ভাৱিতা উলিয়াব দিছে, সংখ্যাটো 29। চ' সম্ভাৱিতা কেনেকৈ উলিয়ায় সেইটো মই আগতে শিকাই দিছোঁ বাৰু, ইয়াত তোমাৰ হ'ব মুঠ যিটো পৰিয়ালৰ সংখ্যা
তাৰপিছত ওপৰত থাকিব তোমাৰ মাহিলী 10K পৰা 13K টকাৰ ভিতৰত উপাৰ্জন আৰু দুখন গাড়ী থকা পৰিয়ালৰ সংখ্যা ইয়াত 29/2400 2400টো তোমাৰ মুঠ পৰিয়ালৰ সংখ্যা সেইটো বুজি পাইছা নিশ্চয় এতিয়া নেক্সট তোমাৰ দুই নম্বৰত কৈছে যে মাহিলী উপাৰ্জন 16K টকা বা ততোধিক আৰু এখন গাড়ী থকা পৰিয়ালৰ সম্ভাৱিতা উলিওৱা চ' মাহিলী উপাৰ্জন 16K টকা বা ততোধিক আৰু এখন গাড়ী থকা পৰিয়ালৰ সংখ্যা সেইটো তোমাৰ চাৰ্টখনত চালে তোমালোকে পাই যাবা চাৰ্টখনত ধুনীয়াকৈ বুজাই দিয়া আছে সেইটো মই দেখুৱাই দিছোঁ বাৰু ইয়াত দেখিছা ইয়াত আছে 16K অৰ্থাৎ 16,000 বা ততোধিক ইয়াত কৈছে আমাৰ এখন গাড়ী থকা পৰিয়ালৰ সংখ্যা ইয়াত 16,000 বা ততোধিক মাহিলী আই মাহিলী ইনকামটো দিয়া আছে মান্থলি ইনকাম তাৰপিছত এখন গাড়ী থকা চ' ইয়াত 579 আছে চ' আমি লিখিব লাগিব তোমাৰ 579 পৰিয়ালৰ সংখ্যা 579 এতিয়া তোমাৰ সম্ভাৱিতা উলিয়ালে কি হ'ব মাহিলী উপাৰ্জন 16,000 টকা বা ততোধিক আৰু এখন গাড়ী থকা পৰিয়ালৰ সম্ভাৱিতা সেইটো তোমাৰ 579/2400 হ'ব বুজি পাইছা এতিয়া ইয়াক আমি কেঞ্চেল আউট কৰিব পাৰিম কেঞ্চেল আউট কৰিলে হৈ যাব এইটো 3ৰে এইটো কেঞ্চেল আউট কৰিব পাৰিবা তোমালোকে 3ৰে যাব তোমাৰ 3×3 চ' 2 ৰ'ব 27 3×9 27 3×3 9 তাৰপিছত ইয়াত আছে 2400 চ' 2400 হ'লে 3×8 = 24 800 চ' এইটো আমি পালোঁ 193/800 অৰ্থাৎ সম্ভাৱিতাটো হ'ব সেইটো নেক্সট তোমাৰ 3 নম্বৰ 3 নম্বৰ তোমাৰ সুধিছে মাহিলী উপাৰ্জন 7,000তকৈ কম আৰু গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যাৰ সম্ভাৱিতা উলিয়াব দিছে চ' আমি ইয়াত চাব পাৰিম চাৰ্টখনত চালে তোমালোকে গম পাবা মাহিলী উপাৰ্জন 7,000তকৈ কম আৰু গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যা আছে তোমাৰ ইয়াত চোৱা 10 আছে 10টা পৰিয়ালৰ গাড়ী নাই যাৰ ইনকাম তোমাৰ 7,000তকৈ কম চ' ইয়াত হ'ব পৰিয়ালৰ সংখ্যা 10 এতিয়া মাহিলী উপাৰ্জন 7,000তকৈ কম আৰু গাড়ী নোহোৱা পৰিয়ালৰ সম্ভাৱিতা হ'ব 10/2400 চ' 0 আৰু 0 কেঞ্চেল আউট কৰিব পাৰিম আমি কেঞ্চেল আউট কৰিলে ইয়াত থাকিব 1/240 সেইটো বুজি পালা এতিয়া আমি 4 নম্বৰ কুৱেশ্যনটো চাওঁ 4 নম্বৰ কুৱেশ্যনটোত সুধিছে তোমাৰ মাহিলী উপাৰ্জন 13K to 16K টকাৰ ভিতৰত আৰু দুখনতকৈ অধিক গাড়ী থকা পৰিয়ালৰ সম্ভাৱিতা চ' ইয়াত তোমাৰ পৰিয়ালৰ সংখ্যাটো আমি চাই ল'ব লাগিব প্ৰথমতে চাৰ্টখন চাই লোৱা তোমালোকে মাহিলী উপাৰ্জন 13K to 16K টকাৰ ভিতৰত আৰু দুখনতকৈ অধিক গাড়ী থকা পৰিয়ালৰ সংখ্যা আছে তোমাৰ 25টা চ' আমি ইয়াত প্ৰথমতে পৰিয়ালৰ সংখ্যাটো লিখি ল'ব লাগিব পৰিয়ালৰ সংখ্যা হৈছে তোমাৰ 25 চ' এতেকে মাহিলী উপাৰ্জন 13 to 16K টকাৰ ভিতৰত আৰু দুখনতকৈ অধিক গাড়ী থকা পৰিয়ালৰ সংখ্যা হ'ব তোমাৰ 25/2400 এইটো তোমালোকে 25ৰে 2400ক কেঞ্চেল আউট কৰিব পাৰিবা আৰু কেঞ্চেল কৰিলে তোমাৰ 1/96 হ'ব তোমালোকে যদি এবাৰতে কৰিব নোৱাৰা তেতিয়াহ'লে তোমালোকে 5ৰে কৰিবা চ' 5ৰে এইটোকো যাব 5×5 = 25 তাৰপিছত তোমাৰ 5ৰে আকৌ ইয়াক কৰিলে 5×4 = 20 ইয়াত 40 হ'ব 5×8 চ' 480 তাৰপিছত আকৌ এইটো কেঞ্চেল আউট কৰা 5ৰে 1 বাৰ যাব তাৰপিছত 5ৰে আকৌ তোমাৰ 5×9 = 45 3×30 5×6 = 30 চ' 1/96 এইটো সম্ভাৱিতা তোমাৰ 1/96 হ'ব নেক্সট তোমাৰ একেবাৰে শেষত সুধিছে এখনতকৈ অধিক গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যা এখনতকৈ অধিক গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যা কৈছে অৰ্থাৎ যিকেইটা পৰিয়ালৰ এখনো গাড়ী নাই অৰ্থাৎ 0 সেইকেইটা পৰিয়ালো আমি ইয়াত ধৰিব লাগিব আৰু লগতে যিকেইটা পৰিয়ালো এখন গাড়ী আছে সেইকেইটা পৰিয়ালো আমি ধৰিব লাগিব আমাক কৈছে যে এখনতকৈ অধিক গাড়ী নোহোৱা পৰিয়ালৰ সম্ভাৱিতা উলিয়াব দিছে চ' আমি প্ৰথমতে এখনতকৈ অধিক গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যাটো আমি উলিয়াই ল'ব লাগিব চ' ইয়াত তোমালোকে চাৰ্টখনৰ পৰা এখনতকৈ অধিক গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যাটো উলিয়াই লোৱা চাৰ্টখন চাই লোৱা প্ৰথমতে ইয়াত চোৱা ইয়াত 0 আছে 0 মানে তোমাৰ এখনো গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যা এইখিনি হ'ল এইকেইটা পৰিয়াল আছে এইকেইটা পৰিয়ালৰ এখনো গাড়ী নাই তাৰপিছত এখন গাড়ী থকা পৰিয়ালৰ সংখ্যা হৈছে এইখিনি এখন গাড়ী থকা পৰিয়ালৰ সংখ্যা আমাক কুৱেশ্যনটোত সুধিছে তোমাৰ এখনতকৈ অধিক গাড়ী নোহোৱা পৰিয়ালৰ সংখ্যা চ' এখনতকৈ অধিক হ'লে দুখন হ'ব চ' দুখন আৰু দুয়ৰ অধিক এইখিনি আমি চাব নালাগিব এতিয়া আমি এইখিনি পৰিয়াল চাব লাগিব চ' এইখিনি তোমালোকে প্লাছ কৰা 10+1 = 11 12 13 14 এইখিনি যোগ কৰিলে 14 হ'ব
তারপর এইখানে তোমালে যোগ করা 160, 305, 535, 469 আর 579। এইখানে যদি যোগ করা তাহলে তোমার 2048 হব। এটা এই দুইখানি প্লাস করে দিয়া, এইখানে প্লাস করার লগেলগে তোমার 28 4 12, তারপর 4 1 5 6, 2062। অর্থাৎ তোমার এখনতক অধিক গাড়ি নোহা পরিয়ালর সংখ্যা হয়েছে তোমার 2062। সো ইয়াত লিখি দিয়া 2062। তারপর এটা ইয়ার সম্ভাবিতা আমি উলিয়াব পাৰিম, এটাকে এখনতক অধিক গাড়ি নোহা পরিয়ালর সম্ভাবিতা 2062 বাই তোমার 2400। এটা এইখানে তোমালে ক্যানসেল আউট করব পারিবা দুয়ে, সো দুয়ে গুণ দুই, দুই শূন্য গুণ শূন্য, তারপর দুই তিন গুণ ছয়, দুয়ে গুণ দুই, আর এইটুক দুয়ে করলে তোমার 1200, 1200 হব। সো 1031 বাই 1200 এইখানে। সো আমার এই কুয়েশনত তোমার এইখানে করব দিছিলে, আশা করো ভিডিওটা চাই ভালদরে বুঝি পাইছা। যদি ভিডিওটা ভাল লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব। থ্যাংক ইউ।